নমস্কাৰ, মই দলি, আপোনালোকে চাই আছে ডি ক্ৰছ কাৰেণ্ট। কোকৰাঝাৰ থানা কালী মন্দিৰত উত্তপ্ত পৰিস্থিতিৰ উদ্ভৱ। কালী মন্দিৰ কমিটিৰ সভা চলি থকাৰ মাজতে সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ। বাৰ্ষিক হিচাপ নিদিয়াক লৈ দুই পক্ষৰ মাজত হতাহতি। পুৰণি কমিটিয়ে মন্দিৰৰ নামত লাভ কৰা ধনৰ হিচাপ নিদিয়াৰ অভিযোগ উত্থাপন ৰাইজৰ। লৈ আহিছো কোকৰাঝাৰৰ পৰা এক গুৰুত্বপূৰ্ণ বাতৰি। এক মন্দিৰ প্ৰাংগণত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ। কোকৰাঝাৰ থানা কালী মন্দিৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। কেৱল মাথো উত্তপ্ত পৰিস্থিতিয়ে নহয়, হতাহতিৰো সৃষ্টি হোৱা ইয়াত পৰিলক্ষিত হৈছে। উল্লেখযোগ্য যে আগন্তুক কালী পূজা উপলক্ষে মঙ্গলবাৰে সন্ধিয়া মন্দিৰ কমিটিৰ সাধাৰণ সভা চলি থকাৰ মাজতে সৃষ্টি হয় এনে উত্তপ্ত পৰিস্থিতিৰ। আৰু মন্দিৰ কমিটিৰ সাধাৰণ সভাত বাৰ্ষিক হিচাপ নিদিয়াক লৈ নতুন কমিটি গঠন নকৰাক কেন্দ্ৰ কৰি দুই পক্ষৰ মাজত হতাহতি হোৱা পৰিলক্ষিত হৈছে। ইতিমধ্যে আমাৰ ক্ৰছ কাৰেণ্টৰ দৰ্শকসকলে আমাৰ স্ক্ৰীণত দেখিবলৈ পাই আছে কিদৰে হতাহতি হৈছিল এই কোকৰাঝাৰ থানা কালী মন্দিৰত। আৰু এই মন্দিৰতে উত্তপ্ত পৰিস্থিতি হোৱাৰ লগতে হতাহতি হোৱা দেখা গৈছিল। আৰু ইয়াৰ কাৰণ হৈছে যে মন্দিৰ কমিটিৰ সাধাৰণ সভাত বাৰ্ষিক হিচাপ নিদিয়াক লৈ সৃষ্টি হৈছিল এনে উত্তপ্ত পৰিস্থিতিৰ আৰু দুটা পক্ষৰ মাজত হৈছিল হতাহতি। আৰু আগন্তুক কালী পূজা উপলক্ষে মঙ্গলবাৰে সন্ধিয়া মন্দিৰ কমিটিৰ সাধাৰণ সভা চলি থকাৰ মাজতে সৃষ্টি হয় এনে উত্তপ্ত পৰিস্থিতিৰ। আৰু ৰাইজৰ অভিযোগ যে মন্দিৰৰ পুৰণি কমিটি ভংগ কৰি নতুন কমিটি গঠন কৰাৰ বাবে মঙ্গলবাৰে সন্ধিয়া এক সাধাৰণ সভাৰ আয়োজন কৰা হৈছিল, কিন্তু সভাত নতুন কমিটি গঠনৰ কোনো প্ৰস্তাৱ গ্ৰহণ নকৰাত সভাত উপস্থিত থকা ৰাইজে ক্ষোভিত হৈ পৰে। তদুপৰি পুৰণি মন্দিৰ কমিটিয়ে বিগত এবছৰৰ হিচাপ নিকাচ দিবলৈ অমান্তি হয়। ইয়াক লৈ পুৰণি কমিটিৰ সদস্য, সমৰ্থক আৰু ৰাইজৰ মাজত প্ৰথমে বাক বিতণ্ডাৰ সৃষ্টি হয় আৰু উক্ত বাক বিতণ্ডাই পিছলৈ চৰম ৰূপ ধাৰণ কৰাত দুয়োপক্ষৰ মাজত হতাহতিৰো সৃষ্টি হয়। ৰাইজৰ অভিযোগ যে পুৰণি কমিটিয়ে মন্দিৰৰ নামত লাভ কৰা প্ৰায় 16-17 লাখ টকাৰ হিচাপ এতিয়ালৈ দিয়া হোৱা নাই। আৰু ইপিনে নতুন কমিটি গঠন নকৰিলে আৰু হিচাপ নিকাচ নিদিলে বিষয়টো জিলা প্ৰশাসনৰ শীৰ্ষ বিষয়াক অৱগত কৰা হ'ব বুলি জনাইছে আজি সভাত উপস্থিত থকা ৰাইজে। উল্লেখযোগ্য যে কালী পূজা উপলক্ষে প্ৰতিবাৰে কোকৰাঝাৰ থানা কালী মন্দিৰ প্ৰাংগণ আৰু ইয়াৰ আশে পাশে বিশাল মেলাৰ আয়োজন কৰা হয়। এই মেলাৰ নামত মন্দিৰ কমিটিয়ে লাখ লাখ টকাৰ ধন সংগ্ৰহ কৰে আৰু এই ধনৰ লোভতে পুৰণি কমিটিৰ কিছু সদস্যই নতুন কমিটি গঠন কৰিব নোখোজে বুলি ৰাইজে অভিযোগ কৰিছে, কিয়নো মেলাৰ নামত সংগ্ৰহ কৰা ধনৰ কিছু অংশহে মন্দিৰত জমা হয় আৰু বাকীখিনি ধন সংগ্ৰহৰ দায়িত্বত থকা একাংশই আত্মসাত কৰে। কালী পূজাৰ নামত গঠন হোৱা কোকৰাঝাৰ থানা কালী মন্দিৰ কমিটিৰ বিৰুদ্ধে অভিযোগ বহুদিনীয়া। আৰু সেয়েহে এতিয়া দেখা গৈছে কোকৰাঝাৰ থানা কালী মন্দিৰত উত্তপ্ত পৰিস্থিতিৰ উদ্ভৱ হৈছে। উত্তপ্ত পৰিস্থিতিৰ লগতে হতাহতি হোৱাও পৰিলক্ষিত হৈছে। আৰু ইয়াৰ কাৰণ হৈছে আগন্তুক কালী পূজা উপলক্ষে মঙ্গলবাৰে সন্ধিয়া মন্দিৰ কমিটিৰ সাধাৰণ সভা চলি থকাৰ মাজতে সৃষ্টি হৈছিল এনে উত্তপ্ত পৰিস্থিতি। আৰু ইয়াৰ কাৰণ হ'ল সাধাৰণ সভাত বাৰ্ষিক হিচাপ নিদিয়াক লৈ সৃষ্টি হৈছিল এনে উত্তপ্ত পৰিস্থিতি দুটাকৈ পক্ষৰ মাজত।